মুহূৰ্তত তিতাবৰ পৰা জিকিম ইতিমধ্যে জনসাধাৰণে নিৰ্ণয় লৈছে আপোনালোকে দেখিছে যে শত ইমান বৰষুণকো নেউচি শতস্ফূৰ্তভাৱে জনসাধাৰণ ওলাই আহিছে কিহৰ কাৰণে ওলাই আহিছে জনসাধাৰণ আজি উন্নয়নৰ পক্ষত আছে সমষ্টিটো উন্নয়ন হোৱাটো জনসাধাৰণে বিচাৰে আৰু মুদি ডাঙৰীয়াৰ নেতৃত্বত আজি সমগ্ৰ ভাৰতবৰ্ষৰ উন্নয়ন হৈছে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি সমগ্ৰ অসমৰ উন্নয়ন হৈছে আজি আমাৰ প্ৰতিটো সমষ্টি উন্নয়নৰ দিশত আগবাঢ়ি গৈ আছে আৰু মুখ্যমন্ত্রী মহোদয়ে অসমখনক ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত আনিবৰ কাৰণে সংকল্প লৈছে আৰু এই সমষ্টি উন্নয়নৰ কাৰণে এগৰাকী সাংসদ হিচাপে মোৰ যিখিনি দায়িত্ব আছে মই পালন কৰি আছোঁ আৰু ভৱিষ্যতেও তিতাবৰ সমষ্টি উন্নয়নৰ কাৰণে মোৰ যি দায়িত্ব থাকিব এই দায়িত্ব মই নিষ্ঠাৰে পালন কৰিম জনসাধাৰণে ভোট দিবৰ সেই বিশ্বাসটো মোৰ 100% আছে আৰু এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ পৰা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণী ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব আৰু ইয়াৰ পৰা মই বিপুল ভোটত জিকিম নতুন নতুন স্কুল কলেজ খুলি আছোঁ স্বাধীনতাৰ পিছত চাহ বাগিচা অঞ্চলবিলাক অকল ভোট বেংক হিচাপে ব্যৱহাৰ কৰা হৈছে একমাত্ৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ আমাৰ চৰকাৰ স্বাধীনতাৰ পিছত আমি চাহ বাগানৰ লাইনৰ ৰাস্তা নিৰ্মাণ কৰিবৰ কাৰণে পইচা দিছোঁ লাইনৰ ৰাস্তা শ্ৰমিকৰ লাইনৰ ৰাস্তা আমি বনাই দিছোঁ এইকাৰণে যে শ্ৰমিকৰ ল'ৰা ছোৱালীটো স্কুলত পঢ়িব লাগিব শ্ৰমিকসকলেতো পকা ৰাস্তাৰ ওপৰত অহাৰ অধিকাৰ আছে তেওঁলোকৰ আৰু সেইকাৰণে শ্ৰমিকৰ লাইনৰ ৰাস্তা নিৰ্মাণ কৰা হৈছে তাত অংগনবাড়ী চেণ্টাৰবিলাক এতিয়া আমি আদৰ্শ অংগনবাড়ী চেণ্টাৰবিলাক আমি নিৰ্মাণ কৰি দিছোঁ তাত আমি স্কুল বনাই দিছোঁ যে শ্ৰমিকৰ ল'ৰা ছোৱালীয়ে চাহ বাগানবিলাকত যাতে উচ্চ শিক্ষা গ্ৰহণ কৰিব পাৰে আদৰ্শ বিদ্যালয় তাত আমি বনাই আছোঁ সেইবিলাক আদৰ্শ বিদ্যালয় এতিয়া হায়াৰ ছেকেণ্ডেৰী হওক কৰিবৰ কাৰণে ব্যৱস্থা কৰি আছোঁ আৰু ভৱিষ্যতৰ দিনত মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে ঘোষণা কৰিছে যে পাঁচখন ছখন বাগান লগলগাই যদি তাত ল'ৰা ছোৱালী থাকে তেতিয়াহ'লে তাত উচ্চ শিক্ষাৰ কাৰণে মহাবিদ্যালয় খুলি দিয়াৰ ব্যৱস্থা কৰিব তাৰমানে আমাৰ চৰকাৰখনে আমি উঠি অহা নতুন প্ৰজন্মটোৰ কাৰণে কিমান চিন্তা কৰিছোঁ এই কথাবিলাক এইবিলাক কোনো চিন্তা কৰা নাই আগতে নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে আজি আপোনালোকে দেখিব 12,000তকৈ বেছি কোটি টকা খৰচ কৰি অসম চৰকাৰে আমাৰ যিবিলাক স্কুল আছে সেই স্কুলবিলাক আধুনিকীকৰণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে যাতে আমাৰ ল'ৰা ছোৱালীয়ে যাতে ভাল এটা পৰিৱেশত ভৱিষ্যতৰ দিনত যাতে শিক্ষা গ্ৰহণ কৰিব পাৰে এখন এখন স্কুলৰ নামত 8-9 কোটিকৈ টকা খৰচ কৰা হৈছে ফাৰ্ষ্ট পেজৰ স্কুলবিলাকৰ টেণ্ডাৰ হৈ গ'ল এতিয়া সেই স্কুলবিলাক এতিয়া আমি আধুনিকীকৰণ কৰিম নতুন ষ্ট্ৰাকচাৰ স্কুলবিলাক নিৰ্মাণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমাৰ ল'ৰা ছোৱালীয়ে যাতে ভালকৈ শিক্ষা গ্ৰহণ কৰি আগবাঢ়ি যাব পাৰে সেই চিন্তাৰে আমাৰ চৰকাৰ চলি আছে আজি সেই চিন্তাৰে আমি বিশ্ববিদ্যালয় বনাই আছোঁ আজি জে বি কলেজ বিশ্ববিদ্যালয় কৰিলোঁ জয়সাগৰ কলেজ বিশ্ববিদ্যালয় কৰিলোঁ তেনেধৰণে নতুন নতুন আমি কোৰ্ছ খুলিবৰ কাৰণে ব্যৱস্থা কৰি আছোঁ কাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীবিলাকৰ কাৰণে আজি মেডিকেল কলেজ আমি কৰি আছোঁ প্ৰতিখন জিলাত চৰাইদেউ নিচিনা ঠাইত কোনোবাই কেতিয়াবা কল্পনা কৰিছিল নেকি যে সোণাৰীত এখন মেডিকেল কলেজ হ'ব আমি মেডিকেল কলেজ বনালোঁ 26 চনৰ পৰা ক্লাছ আৰম্ভ কৰিম আমাৰ ল'ৰা ছোৱালীয়ে তাত পঢ়িব শিৱসাগৰত মেডিকেল কলেজ আমি আৰম্ভ কৰিছোঁ 3 বছৰৰ পিছত সেই মেডিকেল কলেজৰ ক্লাছ আৰম্ভ হ'ব আমাৰ ল'ৰা ছোৱালীবিলাকে তাত পঢ়িব ক'ত চিন্তা কৰা নাই আমি নতুন প্ৰজন্মৰ কাৰণে সকলো কথা এইবিলাক চিন্তা কৰি আছোঁ ইঞ্জিনিয়াৰিং কলেজ আমি তাত বনাই আছোঁ ইঞ্জিনিয়াৰিং কলেজত আমাৰ ল'ৰা ছোৱালীয়ে যাতে ইঞ্জিনিয়াৰিং পঢ়িব পাৰে আগতে য'ত 600-700 ল'ৰা ছোৱালীয়ে MBBS পঢ়ে এতিয়া 2500 ল'ৰা ছোৱালীয়ে MBBSলৈ এডমিশ্যন ল'ব পাৰে সেইবিলাক উন্নয়ন নহয় নেকি সেই ল'ৰা ছোৱালীবিলাক সেইবিলাক 700 ল'ৰা ছোৱালী ক'ত আৰু 2500 ল'ৰা ছোৱালী ক'ত এডমিশ্যন ল'ব পাৰে স্বাধীনতাৰ পিছত কিমানখন মেডিকেল কলেজ বনাইছিল আৰু এই 10 বছৰত আমি কিমান মেডিকেল কলেজ বনাইছোঁ স্বাধীনতাৰ পিছত কিমান ইঞ্জিনিয়াৰিং কলেজ বনাইছিল এই 10 বছৰৰ ভিতৰত আমি কিমান ইঞ্জিনিয়াৰিং কলেজ বনালোঁ এই সমীক্ষাবিলাকতো চাব লাগিব ৰাইজেতো ৰাইজকতো এনেই মিছা কথা কৈ থাকিলে ৰাইজেতো ভুল নাযায় কেতিয়াও ৰাইজেতো সকলো কথা জানে সেইকাৰণে ৰাইজে সদায় উন্নয়নৰ পক্ষত আছে ৰাইজে সদায় এইটোৱে ভাবিব যে এতিয়া 1 লাখ চাকৰি আমি দিম বুলি কৈছিলোঁ 96,000 চাকৰি দিলোঁ কংগ্ৰেছৰ দিনত কি আছিল যে 1 লাখ টকা নিদিলে চাকৰি কোনেও পোৱা নাছিল কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দিনত সেইবিলাক আমি নাইকিয়া কৰি দিলোঁ দালাল নাইকিয়া কৰিলোঁ মধ্যভোগী নাইকিয়া কৰিলোঁ এতিয়া কোনো ক'তো দালাল থাকিব নোৱাৰিব কোনো ক'তো মধ্যভোগী থাকিব নোৱাৰিব জনসাধাৰণৰ কাৰণে যি আহিব জনসাধাৰণে ডাইৰেক্ট একাউণ্টৰ যোগেদি পাব আৰু চাকৰি যিবিলাক ল'ৰা ছোৱালীয়ে ভালদৰে পঢ়া শুনা কৰিছে তামোল এখন ক'তো নোখোৱাকৈ 10 পইচা খৰচ নকৰাকৈ আমাৰ ল'ৰা ছোৱালীয়ে আজি চাকৰি পাবৰ কাৰণে সক্ষম হৈছে সেইবিলাক আমাৰ উন্নতি নহয় নেকি গাঁৱৰ মানুহবিলাকৰ যে ল'ৰা ছোৱালীবিলাকে আজি চাকৰি পাই আছে সেইবিলাক ডেভেলপ হোৱা নাই নেকি সেই ল'ৰা ছোৱালী আমি সেইবিলাক চিন্তা কৰা নাই নেকি কোনে কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে সেইবিলাক চিন্তা কৰিছে সেইকাৰণে ৰাইজ আজি উন্নয়নৰ পক্ষত আছে ভাল কাম হৈ আছে সকলো শ্ৰেণী ৰাইজে প্ৰধান নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে তাৰ কাৰণে ভোট প্ৰদান কৰিব সকলো শ্ৰেণী ৰাইজে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি বিকাশৰ যাত্ৰা আৰম্ভ হৈ আছে এই ধাৰাবাহিকতা ৰক্ষা হোৱাটো বিচাৰে তাৰ বাবে ভোট প্ৰদান কৰিব
আৰু যিহেতু নৰেন্দ্ৰ মোদী ডাঙৰীয়া হাতখন হকতিয়ালি কৰিব লাগিব সরকার বনাব লাগিব জুৰহাট লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ পাৰ্টি হিচাপে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজে মোক ইয়াৰ পৰা বিপুল ভোট জিকাই পঠাব 100% মোৰ বিশ্বাস আছে শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিলো আমি দুবাৰ কৰিলো আমাৰ সরকার দিনত এই কথাটো আপুনি এবাৰ চাই ল'ব আপুনিয়ে মোক সুধি আছে এতিয়া শ্ৰমিকৰ মজুৰি আপুনি গৈ ৰেকৰ্ড চাই লওক শ্ৰমিকৰ মজুৰি আমাৰ সরকার দিনত আমি দুবাৰ বৃদ্ধি কৰিলো এটা শ্ৰমিকে মজুৰি পায় এটা 252 টকাকে পায় আগতে কিমান টকাকে পাইছিল এবাৰ উলিয়াই ল'ব আপোনালোকে 252 টকা এটা শ্ৰমিকে মজুৰি পাই আছে ডেইলি মজুৰি এটিসি বাগানখন 235 টকা হৈছে কোনে এটিসি বাগান এটিসি বাগানখন হৈছে সরকারি বাগান সরকারি বাগানত যিমান হা সুবিধা দিব লাগে অসম সরকারৰ তৰফৰ পৰা দিয়াৰ ব্যৱস্থা কৰা হৈছে 20% বনাস দিব লাগে অসম চৰকাৰে 20% বনাস দিছে কোনো কাৰণতে এটিসি বাগানে হওক বাকী বাগানে মালিকাধীন ব্যক্তিগত মালিকাধীন বাগানে হওক অসম সরকারে দুবাৰ এতিয়ালৈকে তাত মজুৰি বৃদ্ধি কৰিছে ৰেকৰ্ড আপোনালোকে চাই ল'ব মজুৰি বৃদ্ধি কৰা ৰেকৰ্ড কাগজপত্ৰ চাই ল'ব ৰামায়ণ অধ্যয়ন কৰাটোৰ অপৰাধ কি ৰামায়ণ অধ্যয়ন কৰাটো অপৰাধ কৰিব নোৱাৰে আমিতো ৰামায়ণখন পঢ়িব লাগে আমি ৰামায়ণ শিকিব লাগে আৰু ৰামায়ণ শিকি তাত যিখিনি ভাল কথা আছে সেইখিনি আমি আঁতৰ কৰিব লাগে ল'ৰা ছোৱালীবিলাকে কংগ্ৰেছৰটো তাৰ বাদ দি একো কৰিবলগীয়াই নাই তেওঁলোকৰতো একো কৰিবলগীয়াই নাই তেনেকুৱা কথা কোৱা বাদ দি একো কৰিবলগীয়াতো নাইয়ে সেইকাৰণে ৰামায়ণৰ যিবিলাক ভাল কথা আছে সেইবিলাক অধ্যয়ন কৰাটোতো চবৰে মানে দায়িত্বৰ ভিতৰত পৰিব সেইকাৰণে ভাল ভাল কথাবিলাকতো আমি শিকিবই লাগে মই যোৰহাট লোকসভা সমষ্টিৰ সাংসদ যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে মোক যোৰহাট লোকসভা সমষ্টিৰ ভিতৰৰ কথাবিলাক ক'বৰ কাৰণে পঠাইছে সংসদৰ মজিয়াত মোৰ ৰেকৰ্ড আছে মই যোৰহাট লোকসভা সমষ্টিৰ কাৰণে কি কি বক্তব্য ৰাখিছোঁ আমাৰ সাংসদ আছে 303 জন ভাৰতীয় জনতা পাৰ্টিৰ নিজৰ সাংসদ আছে 303 জন তাত আমি অনাহকত চিঞৰ বাখৰ কৰিবলৈ যোৱা নাই মুনি ডাঙৰীয়াক গালি পাৰিবৰ কাৰণে মোক সাংসদ বনোৱা নাই তাত গৈ অমিত শাহ ডাঙৰীয়াক গালি পাৰিবৰ কাৰণে মোক কোনেও সাংসদ বনোৱা নাই মোক সাংসদ বনাইছে যে যোৰহাট লোকসভা সমষ্টিটো ডেভেলপমেণ্ট হ'ব লাগে যোৰহাট লোকসভা সমষ্টিৰ কাম হ'ব লাগে আমি ৰেকৰ্ড হওক কি কি কাম হৈছে আমি দেখুৱাই দিব পাৰোঁ যোৰহাট লোকসভা সমষ্টিৰ কাৰণ আমাৰ ডাবল ইঞ্জিন চৰকাৰ চলি আছে অনাহকত চিঞৰ বাখৰ কৰিবৰ কাৰণে ৰাইজে মোক তালৈ পঠিওৱা নাই আমাৰ দলটো শৃংখলিতভাৱে চলা এটা দল তাত আলোচনাত কোনে ভাগ ল'ব কোনে ভাগ নল'ব 303 জন সাংসদৰ ভিতৰত আমাৰ হুইপে ঠিক কৰি দিব কিন্তু বিৰোধী পক্ষৰ সাংসদ মাত্ৰ 50-55 জন আছে তেওঁলোকৰ কথা কোৱা মানুহেই নাই 4-5 জন যি আছে সেইকেইজনে প্ৰতিটো কথাতে কৈয়ে থাকিব লাগে আমিতো শৃংখলিতভাৱে থকা দল আমাৰ কোনে কেতিয়া ক'ত কি ক'ব তাৰ ওপৰত আমি ভিত্তি কৰি আমাৰ কথা কোৱাৰ আমি ব্যৱস্থা থাকে কুৱেশ্যন আৱাৰ আহিলে মানে কুৱেশ্যন এদিনত 20টা কুৱেশ্যন আহে মাত্ৰ লটাৰী হয় যাৰ নাম লটাৰীত উঠে তেওঁৱে কুৱেশ্যন কৰিব পাৰিব 377ত যাৰ নাম লটাৰীত উঠে তেওঁৱে পাৰিব ক'ব শূন্যকালত যাৰ নাম লটাৰীত উঠে তেওঁৱে ক'ব পাৰিব সংসদটো এটা প্ৰক্ৰিয়াৰ মাজত চলে সংসদ প্ৰক্ৰিয়াৰ মাজত যিহেতু চলে আমি ভাৰতীয় জনতা পাৰ্টি শাসকীয় দলৰ সাংসদ হিচাপে তাত যধে মধে চিঞৰ বাখৰ কৰি গালি পৰাটো আমাৰ নীতি নিয়মৰ ভিতৰত নপৰে এইটো আমাৰ নীতি নিয়মৰ বাহিৰত সেইকাৰণে আমি শৃংখলিতভাৱে আমাৰ নিজৰ কথাখিনি আমি কৈ গৈছোঁ আৰু সেইখিনি কৈ যাম যে যি কৈ থাকক আজি আমাৰ গিবন অভয়াৰণ্যৰ বিষয়ে গিবন অভয়াৰণ্যৰ বিষয়ে মোৰ দায়িত্ব আছে কোৱাটো মই কৈছোঁ যে গিবনৰ মাজেদি যেতিয়া ৰেললাইনডাল গ'ল ৰেললাইনডাল যোৱাৰ লগে লগে আমাৰ তাত আপুৰুগীয়া যি বান্দৰ আছে সেই বান্দৰ অস্তিত্বৰ সংকট আহিব ভৱিষ্যতৰ দিনত দুটা ফেমিলি ইফাল ইফাল হৈ থাকিলে দুটা ফেমিলি এতিয়া পাৰ হ'ব নোৱাৰে তেওঁলোকে মাটিত নেনামে এতিয়া মই ৰেল ডিপাৰ্টমেণ্টক মই তাত কুৱেশ্যন কৰিছোঁ মই বক্তব্য ৰাখিছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ তাক কৈছোঁ যে তোমালোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব যাতে দুইটা ফেমিলি লগ খাব পাৰে তেওঁলোকৰ যাতে বংশবৃদ্ধি হয় এতিয়া ৰেল ডিপাৰ্টমেণ্টে মোলৈ চিঠি দিছে ফৰেষ্ট ডিপাৰ্টমেণ্টে মোলৈ চিঠি দিছে যে আমি এতিয়া ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে গৈ আছোঁ যে আমি ওপৰত ব্ৰিজ বনাই দিম যাতে দুটা ফেমিলি ইপাৰ সিপাৰ হ'ব পাৰে এতিয়া তেওঁলোকে সেই কামখিনি কৰিবলৈ গৈ আছে সেইবিলাক মোৰ লোকসভা সমষ্টিৰ ভিতৰৰ কথা সেইবিলাক কথাহে মই তাত ক'ম মোৰ এতিয়া চৰাইদেউ জিলা তাত জৱাহৰ নবোদয় এখন বিদ্যালয় লাগে যিখন বিদ্যালয়ত আমাৰ ভৱিষ্যতৰ ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই সকলো পইচা পাতি তাত খৰচ কৰিব সেই কথা মই তাত উত্থাপন কৰিছোঁ মইতো অনাহকত মণিপুৰলৈ পেলাই চিঞৰ বাখৰ কৰিবলৈ নাযাওঁ তাত সেইবিলাক কথা পাতিবৰ কাৰণে আমাৰ আছে লিডাৰসকল কিন্তু মই তাত যেতিয়া কোৱাৰ লগে লগে মন্ত্ৰী ডাঙৰীয়াই চিঠি দিলে দিছিলে ক'লে যে মাটি দিয়ক এতিয়া আমি 100 বিঘা মাটি দিছোঁ আমি 6-7 মাহৰ ভিতৰত তাত জৱাহৰ নবোদয় বিদ্যালয়ৰ কাম আমি আৰম্ভ কৰিম সেইবিলাক মোৰ লোকসভা সমষ্টিৰ ভিতৰৰ কথা আমি সেইখিনি কৈ আছোঁ শিৱসাগৰত আমাৰ এতিয়া পেট্ৰলিয়াম ইনষ্টিটিউট আছে ৰাজীৱ গান্ধী পেট্ৰলিয়াম ইনষ্টিটিউট
সেখন পলিটেকনিক সেখন অকল ডিপ্লোমা পঢ়িব পাৰে লৰা ছোৱালীয়ে সেখন আমেঠিৰ পৰা চলি আছে আমেঠি জেছৰ পৰা চলি আছে ইয়া ডিপ্লোমা দিয়ে এটা মূৰ সমষ্টিৰ ভিতৰত থকা এখন ডিপ্লোমা পঢ়িব পৰা লৰা ছোৱালীয়ে ডিপ্লোমা পঢ়া ইনষ্টিটিউটখন মই এখন ইনষ্টিটিউট স্বতন্ত্ৰ ইনষ্টিটিউট কৰিবৰ কাৰণে কৈ আছো ইয়াতে যাতে লৰাই বিটেক পঢ়িব পাৰে ইয়াতে যাতে লৰাই এমটেক পঢ়িব পাৰে ইয়াতে যাতে লৰাই পিএইচডি কৰিব পাৰে তাৰ কাৰণে সেইখন স্বতন্ত্ৰ কৰিব লাগে ইনডিপেণ্ডেণ্ট কৰিব লাগে সেইখিনি মই সংসদৰ মজিয়াত মাত মাতিছোঁ পেট্ৰলিয়াম ডিপাৰ্টমেণ্টে চাই আজি ৰেল ডিপাৰ্টমেণ্টত মই মাত মাতিছোঁ মোৰ লোকসভা সমষ্টিৰ ভিতৰত কাৰণ গুৱাহাটীৰ পৰা শিলঘাটলৈকে ৰেল লাইন আছে এইফালে আমাৰ গোলাঘাটলৈকে আছে গোলাঘাট আৰু শিলঘাটৰ মাজত ৰেল লাইন নাই মই কৈছোঁ গোলাঘাট আৰু শিলঘাটৰ মাজত নতুন এডাল ৰেল লাইন বনাব লাগে এইফালে আমাৰ যোৰহাটলৈকে আছে সিফালৰ পৰা আমাৰ শিৱসাগৰলৈকে আছে যোৰহাট আৰু শিৱসাগৰৰ মাজত এডাল নতুন ৰেল লাইন বনাব লাগে এতিয়া ৰেল বৰ্ডৰ হাতত আছে ৰেল বৰ্ডে পাছ কৰাৰ লগে লগে আমি নতুন দুডাল ৰেল লাইন পাবৰ কাৰণে সক্ষম হ'ম সেইখিনি মাত মাতিছোঁ মই আৰু এই ৰেল লাইনডাল হৈ যোৱাৰ লগে লগে গুৱাহাটীৰ পৰা যদি লিডুলৈকে আমি যাওঁ তেতিয়াহ'লে 125 কিলোমিটাৰ আমি শ্বৰ্টকৈ অহা যোৱা কৰিব পাৰিম সেইবিলাক কথাহে মই মাত মাতিম মই কোনোবা এটা বেলেগ এখন ৰাজ্যৰ এটা বিষয় লৈ তাত মই কাৰোবাক গালি পাৰিম তাক তাত মই কাৰোবাক চিঞৰবাখৰ কৰিম চিঞৰবাখৰ কৰিলে যদি সমস্যা সমাধান হয় চিঞৰবাখৰ কৰাত মোৰ আপত্তি নাই কিন্তু চিঞৰবাখৰে কোনো সমস্যা সমাধান কৰিব নোৱাৰে চিঞৰবাখৰে কোনো ডেভেলপমেণ্টৰ কাম কৰিব নোৱাৰে এই কথাটো আপোনালোকে জানি ল'ব সেইকাৰণে ডেভেলপমেণ্টৰ কাম কৰিবৰ কাৰণে মুৰি ডাঙৰীয়াক ক'ব লাগিব ডেভেলপমেণ্টৰ কাম কৰিবৰ কাৰণে আমাৰ মন্ত্ৰীসকলক ক'ব লাগিব আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক ক'ব লাগিব যিখিনি দায়িত্ব মোৰ সাংসদ হিচাপে সেই দায়িত্বখিনি মই নিষ্ঠাৰে পালন কৰি আছোঁ।